হেল্ল' এভৰিৱান, আজি আপোনালোকলৈ লৈ আহিছোঁ আমূল তাজা গাখীৰে বনোৱা পেৰা। পেৰা খাই সকলোৱে ভাল পায় নহয়নে? ময়ো বহুত ভাল পাওঁ। কিন্তু ব'লক তেনেহ'লে আমি ৰেচিপিটোলৈ আগবাঢ়ো। এয়া দুটা লৈছোঁ, 1 লিটাৰ দেখিছে, 1 লিটাৰ আমূল তাজা গাখীৰ দুটা লৈছোঁ। আৰু চেনি লৈছোঁ 1/2 কেজি। মই চেনিটো নিজৰ সোৱাদ অনুসৰি আপোনালোকে ল'ব। মই 1/2 কেজি লৈছোঁ। আৰু ল'ম কেইটামান ইলাচি ল'ম। আৰু এতিয়া মই এয়া চাওক গেছত কেৰাহী পাতি লৈছোঁ। এতিয়া ইয়াতে অকণমান গৰু ঘিউ মই দি ল'ম। তেতিয়া কি হয়, গাখীৰখিনি যেতিয়া দিম তেতিয়া গাখীৰখিনি লাগি নধৰে। আৰু গৰু ঘিউখিনি ভালদৰে মই গোটেই ছাইডকেইটাত লগাই ল'ম। এয়া চাওক মই গোটেইখিনি এনেকৈ লগাই ল'লোঁ। এতিয়া মই ঘিউ গাখীৰখিনি ইয়াত ঢালি দিছোঁ। এতিয়া মই গেছৰ ফ্লেম হাই কৰি দিছোঁ। এনেদৰে হাই ফ্লেমৰ মই গাখীৰখিনি একদম ডাঠ কৰি ল'ম। আৰু লৰাই থাকিব লাগিব যাতে তলত লাগি নধৰে। আৰু এটা কথা মন কৰিব লাগিব যে ওফন দিয়াকৈ পৰি নাযায়, সেইটোও মন কৰিব লাগিব। সেইকাৰণে লৰাই থাকিব লাগিব আৰু পূৰা হাই ফ্লেমত দি দিব লাগিব। এয়া চাওক গাখীৰখিনি অলপ ডাঠ হৈ আহিছে। এতিয়া মই ইয়াতে চেনিখিনি দি দিম। চেনি মই 1/2 কেজি লৈছিলোঁ, কিন্তু গোটেইখিনি নিদিওঁ। প্ৰথমে মই অলপ দি ল'ম। এয়া চেনি দি দিছোঁ। চেনিটো আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব। কিছুমানে হয়তো চেনি খাই বেছি ভাল পায় আৰু কিছুমানে কমো খায়। এতিয়া এয়া চাওক মই হাই ফ্লেমত দি দিছোঁ আৰু এনেদৰে লৰাই আছোঁ। কণ্টিনিউৱাছলি লৰাইয়ে থাকিব লাগিব, কিন্তু নহ'লে উতলি পৰি যোৱাৰ চান্স থাকে। এনেদৰে মই কণ্টিনিউৱাছলি লৰাই থাকিম যেতিয়ালৈকে গাখীৰ আৰু চেনি মিশ্ৰণখিনি ডাঠ হৈ নাহে। এয়া কণ্টিনিউৱাছলি লৰাই আছোঁ। একদম ধুনীয়া এটা ডাঠ মিশ্ৰণ হৈ যায়গৈ লৰাই থাকিলে। মই ফুল হাই ফ্লেমত দি দিছোঁ। এনেদৰে হাই ফ্লেমত দি দিলে অলপ সোনকালেও হয়। এয়া চাওক কণ্টিনিউৱাছলি 20 মিনিটমান সময় মই হাই ফ্লেমত এনেদৰে লৰাই আছিলোঁ আৰু এয়া ধুনীয়াকৈ ডাঠ হৈ আহিছে। আৰু অলপ সময় ৰাখিব লাগিব, এনেদৰে লৰাই থাকিব লাগিব। মই এতিয়া গেছৰ ফ্লেমটো অলপ মিডিয়াম কৰি দিছোঁ আগতকৈ। এনেদৰে লৰাই লৰাই এয়া চাওক এয়া ডাঠ হৈ আহিছে। ঠিক আকৌ একেদৰেই মই মিডিয়াম ফ্লেমত এনেদৰে লৰাই থাকিম। আৰু অলপ ডাঠ হ'ব লাগিব মিশ্ৰণটো। এয়া চাওক খুব সঘনাই লৰাই থাকিব লাগিব যিহেতু লাগি ধৰাৰ চান্স থাকে। মিডিয়াম ফ্লেমত মই লৰাই লৰাই এনেদৰে 15 মিনিটমান সময় ৰাখিছিলোঁ আৰু এতিয়া এইখিনি প্ৰায় পেৰা বনাব পৰা হৈয়ে গৈছে। এয়া চাওক ডাঠ হৈ আহিছে আৰু এতিয়া মই গেছ অফ কৰি দিছোঁ আৰু এইখিনি মই এনেদৰে লৰাই থাকিম অলপ ঠাণ্ডা হোৱালৈকে। এয়া এইখিনি মই লৰাই দিছোঁ আৰু ঠাণ্ডা হোৱালৈ মই এনেদৰে ৰাখি দিম অলপ সময়। এইখিনি মোৰ পেৰা বনাব পৰাকৈ ঠাণ্ডা হৈ গৈছে। এতিয়া মই এইটো ভালদৰে মঠি ল'ম, চফ্ট আটাৰ ডো এটাৰ দৰে কৰি ল'ম। কিছুমানে কয় যে পেৰাত বনাওঁতে ফাটি গ'ল, আচলতে এইটো ভালদৰে মঠিব লাগে, তেতিয়া ধুনীয়াকৈ পেৰা হৈ যায়, নাফাটে কেতিয়াও। এয়া এনেদৰে লাডু কৰি পেৰাৰ শ্বেপ দিম। এয়া চাওক এনেদৰে লাডু কৰি মই পেৰাৰ শ্বেপ দিছোঁ। এনেদৰে অলপ খৰকৈ বনাবলগীয়া হয় কাৰণ ঠাণ্ডা হৈ গ'লে বেছি খুৰখুৰীয়া হৈ যায়। এয়া চাওক এনেদৰে মই গোটেইখিনি এতিয়া পেৰা বনাই ল'ম। এয়া চাওক 2 লিটাৰ আমূল তাজা গাখীৰৰ মোৰ এয়া প্ৰায় 60-65টামানেই পেৰা ওলালে। মই ডাঙৰ সৰু 2 ধৰণে বনাইছোঁ, কিছুমান চেপত ডাঙৰ কৰিছোঁ, কিছুমান সৰু কৰিছোঁ। এয়া চাওক কিমান সুন্দৰ হৈছে দেখিছে, খাবলৈও তেনেকৈ বহুত সুন্দৰ ভাল লাগে। আৰু ঘৰত বনোৱা পেৰাটোৰ টেষ্টেই বেলেগ। গতিকে আপোনালোকে যদি আজি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু নতুনকৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰিব। পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ।